যোৱা কেইদিন ধৰি আৰম্ভ হোৱা নেৰানেপেৰা বৰষুণৰ ফলত চুবুৰীয়া ৰাজ্য মেঘালয়ৰ পৰা নামি অহা পানীয়ে বুৰাই পেলাইছে দক্ষিণ হালমাৰা মানকাছাৰ জিলাৰ বহুতো গাঁও। বিশেষকৈ জিলাখনৰ হাতশিঙিমাৰী, খাৰুৱাবান্ধা, ৰঘুপাৰা, মইনাবান্ধা, ফেকামাৰী, মানুল্লাপাৰা আদি গাঁও প্লাবিত হৈ পৰিছে। ফলত উক্ত গাঁৱৰ বহুতো মানুহৰ বাসগৃহত পানী উঠাৰ লগতে বুৰ গৈছে বহুতো মৎস্য পালনৰ পুখুৰী। হাতশিঙিমাৰী পিপলুবাৰী সংযোগী পকীপথৰ ওপৰেদি বৈ গৈছে পানী। উল্লেখ্য যে উক্ত অঞ্চলৰ কেইবাটাও কালভাৰ্টৰ মুখ বন্ধ হৈ থকাৰ ফলত কালভাৰ্টৰ মাজেৰে পানী বৈ যাব নোৱাৰাত বিস্তৰ ক্ষতিসাধন হৈছে। বন্ধ হৈ থকা কালভাৰ্টৰ মুখ খুলি দিয়াৰ বাবে প্ৰশাসনক দাবী জনাই সচেতন মহলে। আমাৰ এই ঠাইখনৰ নাম মইনাবান্ধা গাঁও। এইটো ফেকামাৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত, ফেকামাৰী জিলা পৰিষদৰ অন্তৰ্গত আৰু আমাৰ নতুন ডিষ্ট্ৰিক্ট সবছামৰা মানকাছৰ হয়। আমাৰ এইখন গাঁৱত, গাঁৱৰ লগতে আমাৰ এই অঞ্চলত গাঁও পঞ্চায়তত এই মেঘালয়ৰ পৰা যিবিলাক পানী আহে ইয়াত প্ৰায় 48টামান নিজৰা আছে, ঝোৰা আছে। এই ঝোৰাৰ পানী আহি আমাৰ এই অঞ্চলখনত ইমান ক্ষতিগ্ৰস্ত হৈছে। আমাৰ অঞ্চলখন প্ৰধানকৈ কৃষি প্ৰধান অঞ্চল। এই অঞ্চলত মানুহবিলাকে ধান খেতি, শাক পাচলি আৰু তাতকৈ বেছি কৰে মানুহবিলাকে মাছৰ খেতি কৰে। আজি আপোনালোকে আহি ইয়াত গমেই পাইছে আমাৰ এইখন জিলাৰ দ্বিতীয় প্ৰধান পথ বুলি আমি ক'ব পাৰোঁ। হাতশিঙিমাৰীৰ পৰা মানকাছলৈ যোৱা পথটো প্ৰথম, দ্বিতীয় নিউ ফেকামাৰী টু চাউথ ঘোঁৰাকাটা ৰোড। এই ৰোডখন এই বাঢ়নী পানীয়ে তলত পেলাই দিছে আৰু ৰোডখন খুব এটা জটিল অৱস্থাত আছে, যিকোনো মুহূৰ্তত ভাঙি যাব পাৰে। আচলতে ইয়াত মেইন কাৰণটো হৈছে কিয় ইমান পানী এইফালদি ওলাব লগা হৈছে। পানীবিলাক যাব নোৱাৰা হৈছে, কিছুমান ৰোডত কালপাৰ্ট আৰু ব্ৰিজ আছিলে, এই ব্ৰিজবিলাক বন্ধ হৈ গৈছে। এই ব্ৰিজবিলাক বন্ধ কৰি দিয়াৰ কাৰণে পানীবিলাক ইয়াতে ইমান ওখ হৈছে আৰু এইখন ৰোডৰ ওপৰেদি, এইটো আমি আমাৰ জন্মৰ পিছত প্ৰথমবাৰ দেখা পালোঁ যে এইখন ৰোডৰ ওপৰেৰে পানী বাগৰি গৈছে। আমাৰ অঞ্চলৰ 90%ৰ এবভ ফেমিলিয়ে ঘৰৰ ভিতৰত পানী উঠাৰ কাৰণে ঘৰত থাকিব পৰা নাই, কিবাকৈ ক'তবা ঠাইত আশ্ৰয় লৈ আছে, কোনোবাই খাট পালেংবিলাক অলপ ওখত উঠাই লৈছে, তেনেকুৱা অৱস্থাত আছে। কেঁচুৱাবিলাকো ইমান অসুবিধা অনুভৱ কৰি আছে, কেঁচুৱাবিলাকে পানীত পৰিব নে কি হ'ব, মানুহ এটা আতংকৰ পৰিৱেশ সৃষ্টি হৈছে। আপোনালোকে হয়তো চাগে ইয়াত দেখাই পাইছে, ঘৰৰ ভিতৰত ৰাখি থোৱা, ভঁৰালত থৈ দিয়া ধানবিলাকো এতিয়া মানুহে বাহিৰত এখন মাছা চাং পাতি তাৰ ওপৰত থৈ ওপৰত প্লাষ্টিক পেপাৰেৰে বান্ধি ৰাখিছে। আমাৰ অঞ্চলৰ ৰাইজ, দুখীয়া ৰাইজ, এই ৰাইজবিলাক এতিয়া খোৱা লোৱাত অসুবিধা হৈছে, চৌকা ধৰাত অসুবিধা হৈছে, এনেকুৱা এটা পৰিস্থিতি। আমি এইখন অঞ্চলত এতিয়ালৈকে চৰকাৰী কোনো সাহায্য পোৱা নাই, আমাৰ যিকোনো চৰকাৰী সাহায্য এতিয়ালৈকে অহা নাই। পোহনীয়া জন্তু আৰু পোহনীয়া জন্তুবিলাকৰ আৰু বেছি অসুবিধা হৈছে, পোহনীয়া জন্তুবিলাকক ৰখাৰ কাৰণে ঠাই নাই, আহাৰ নাই। পোহনীয়া জন্তুবিলাক যেনেকৈ ঘাঁহবিলাক খাই থাকে, পথাৰতো পানীৰে ভৰি পৰিছে, কোনো ঠাইত ঘাঁহ নাই, বৰঞ্চ গৰু ছাগলী এইবিলাকক ৰখাৰ কাৰণে ঠাই নোহোৱা হৈছে আমাৰ। হাতশিঙিমাৰীৰ পৰা শ্বাহজাহান আলী, ৰিপৰ্ট, নিউজ নেষ্ট। নিউজ নেষ্ট, উই আৰ আনষ্টপেবল।